हिसाब से ये कि जिस पोजीशन में है Three men in the wall, so Ansari will be covering the far post. Now can Uday Shankar, no, he leave it, Uday Shankar goes, go for goal! It is in of Ansari's hand! Uday Shankar went for goal and got it spot on! His keeper के हाथों की तरफ आई जरूर लेकिन उन्होंने खुद ही पैरी कर दिया उसे नेट के अंदर लेकिन 10 on 10 for the effort given the fact that he was no attempt of a cross there he went for it Ravi and he executed it to perfection got it so close to the near post Ansari was covering the far post expecting the wall to be taking care of that angle but Bora's curling free kick this time has really put a lot of অসম ফুটবলৰ বাবে এক দুখ লগা খবৰ আঘাতৰ বাবে অকালতে হেৰাই যোৱাৰ উপক্ৰম ঘটিছে প্ৰচুৰ সম্ভাৱনাময় এক ফুটবল প্ৰতিভা লিগামেন অস্ত্ৰোপচাৰৰ বাবে তেওঁৰ হাতত নাই প্ৰয়োজনীয় ধন এই খেলুৱৈজনৰ নাম হৈছে উদয় শংকৰ বৰা ঘৰ তেওঁ তিনিচুকীয়া আৰু ডিব্ৰুগড় জিলাৰ মাজৰ পানীদোলাত অথচ এইজন খেলুৱৈয়ে সুব্ৰত কাপৰ পৰা গুৱাহাটীত 2020 চনৰ জানুৱাৰীত অনুষ্ঠিত খেলো ইণ্ডিয়া ইউথ গেমছত অসম ফুটবল দলৰ নিয়মীয়া খেলুৱৈ আছিল ছেমি ফাইনেলত মহাৰাষ্ট্ৰৰ বিৰুদ্ধে 3 গ'লত জয়লাভ কৰা অসমৰ হৈ দ্বিতীয়টো গ'ল অপূৰ্ব দক্ষতাৰে স্ক'ৰ কৰিছিল এইজন উদয় শংকৰ বৰাই পোৱাৰ বাবে পদুৱাবান খেলুৱৈগৰাকীয়ে অকালতে বুট সামৰিবলগীয়া হ'লে অসম ফুটবলৰ ক্ষেত্ৰখনৰ বাবে এক মৰ্মান্তিক বিষয় হ'ব বৰ্তমান খোৱাং কলেজৰ স্নাতক মহলাৰ ছাত্ৰ উদয় শংকৰৰ প্ৰথমে বাওঁ ভৰিৰ লিগামেণ্ট লাগি ধৰিছিল 2022 চনৰ ছেপ্টেম্বৰত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ দলৰ হৈ খিৰুত পৰ্ব ট্ৰফীৰ বাবে ছিনিয়ৰ আন্তঃজিলা ফুটবল টুৰ্ণামেণ্টৰ অনুশীলনৰ কালত অস্ত্ৰোপচাৰৰ বাবে এতিয়া খেলুৱৈগৰাকীয়ে সংবাদ মাধ্যমৰ জৰিয়তে অসমৰ ক্ৰীড়াপ্ৰেমী ৰাইজ আৰু চৰকাৰৰ পৰা সহায় সহযোগিতা বিচাৰিছে ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন লোকেল 3